সকলোকে মই মধুস্মিতা আপোনালোকক মই ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু আজি আমি গৈ আছো মাহিহেতৰ ঘৰলৈ এতিয়া সময় হ'ল 4টা আমি পাপা মই আৰু আমাৰ মানুহজন এপিনে আৰু আমাৰ বেটা এপিনে আগত বহি আছে আমি গৈ আছো এতিয়া আমাৰ টিপলিঙৰ মাহি ঘৰলৈ পাপা আহিছে কাৰণে ফুৰাবলৈ লৈ যাওঁ এনেকৈ এঘৰ ঘৰকৈ ফুৰি থাকিম আৰু এইকেইদিন চাই থাকিব আজি ভিডিঅ'টো এতিয়া সন্ধিয়া হবলৈ হ'ল 5টাই বাজিলে কিন্তু হ'লেও দেখিছে নহয় ইমান কাৰাকে ৰ'দটো দি আছে আৰু গৰমো বহুত পৰিছে সেইটো কাৰণে গাড়ীতে সোমাই আৰু এ চি ভিতৰতে সোমাই আহিছোঁ আৰু এইপিনে আমাৰ পাইলট একেবাৰে পোৱালি পাইলট গাড়ী চলাই চলাই আহিছে বাপেকৰ লগত আমাৰ মাহী মা নিচিনা একে দেখাটো আৰু কামে বনে একে আৰু অকল আমাৰ মাহী বুলিয়ে নহয় বাৰু আমাৰ মাহঁতক বাই ভনী গোটেই কেইজনী মানে কামে বনে পাকৈ পুৰা কেনেকুৱা বহুত ধুনীয়া ধুনীয়া একদম ৰিলচ বনাইছে মেকআপ কৰি ছোৱালীজনী একেবাৰে আমাৰ মাহী একদম পুৰা মই মাহী ঘৰলৈ আহিলে মানে মালে মনত পৰে মুখখন একেই দেখিবলৈ আমাৰ মাৰ নিচিনা আৰু আমিও এতিয়া চাহটো খাই লওঁ সোনকালে যাবগৈ লাগিব ঘৰলৈ বুলি কোন মানে আৰু মাহীও কঠীয়া তুলিবলৈ কাৰণে গ'ল এপিনে অংশু আহি পালেহি আমি এতিয়া ঘৰলৈ যাম আৰু ইয়াৰ লগত অলপমান কথা পাতি লৈছোঁ আৰু এয়া হৈছে আমাৰ মাহী ডাঙৰ ল'ৰাটো ই ডিউটিৰ পৰা আহিছে এতিয়া চাহ খাইছে আৰু আমিও এতিয়া যাবলৈ বুলি ওলালোঁ ঘৰলৈ আমিও এতিয়া মাহীহঁতৰ ঘৰৰ পৰা আহিলোঁ এইপিনে বেলি পৰিলে আৰু সন্ধিয়া হ'বলৈ হ'ল মাহী ঘৰত বেছি সময় নাথাকিলোঁ মাহী এতিয়া কঠীয়া তুলিবলৈ কাৰণে গ'লগৈ আমাৰ কাৰণে ৰখি আছিলে
ini pakita mainnya himbuli golu aru, dia ghor tera ghor manu nae baru, pehi asse aru angku ahile, dia bohiti wasile ghor khalu bule kosile, khali ama ghor apa dia, data wasse aru baisi wasse itu kani. Mahir kok pak hasilu he? Itya aku hatta man bazile, itya kami aku kuliah itu boleh gosu. Papa boleh kebawa deh boleh kuliah hunge buli. Itu karena kami itya Komala bayi kuliah boleh gosu. Boleh melihat orang rati bahat khas tante khamaru. Pra itya bawa deh kuliah itu aku nukurung ya. Kirim koromo kui sih akan aku order lagi maru. Itya saya lagi pak aji kiki koro. Video itu lalu script nukarake. Kalau hi kami itya kuliah itu kok. আৰু এপিনে আমাৰ বেটাই হৰু মেকুৰী পোৱালি এটা দেখিলে হোমাই পিনে দেখিলে খৰিয়েটৰ ঘৰত আহাৰ পিছতে মানে এই মেকুৰী পোৱালিটো পিছে পিছে ঘূৰি ফুৰিছে ৰঙা পালোহি খুয়ে চাহ বনাই আছে এপিনে আজি আৰু আমি আৰু হুমাই হুমাই আহিছো আৰু পাই আহি ভুয়ে দিলে হি ডাইৰেক্ট ঠাণ্ডা যে ঘৰটো এখিনি আমাৰ খুৰিয়ে ইমান ধুনিয়াকে ফুল ৰুইছে আ আ মান হিনাগে ফুল ৰুইছে আমাৰ খুয়ে বহুত ধুনিয়া লাগিছে দে খুয়ে এপেনে বিভিন্ন প্ৰজাতিৰ অৰ্চিড ফুল আৰু ইমান ধুনিয়াকে ৰুইছে সবতে আছে কিছমান সদত ফুল আছে কিছমান বহাগত ফুল আছে বিভিন্ন ধৰণৰ ফুল মাটি বান্ধি কিনে হেই আৰু খুৰিয়ে বহুতখিনি ফুল দেখালে মোক আগফালেও আছে পিছফালেও আছে আৰু ঘৰৰ সাইডতো আছে কিন্তু ৰাতি হৈ আছে এটো কাৰণে গোটেইখিনি দেখুৱা নাই আৰু খুৰিয়ে মানে গোটেইখিনি দেখুৱা নাই কিন্তু আধা আধি দেখাইছে মই আপোনালোকক ভিডিঅ'টো অলপমান ফাষ্ট কৰি দিছোঁ নহ'লে বহুত দীঘল হ'ব দিনত আহালে ধুনীয়াকৈ আপোনালোকে দেখিলে হ'লে লাকি বেম্বোজ পা বহুত ডাঙৰ হৈ গৈছে মোক দিব দে খুৰী লাকি বেম্বো আৰু এজোপা স্পাইডাৰ প্লেন একদম অর্গানিক অর্গানিক তুলসী আপনার যে তুলসী এটা যে হেৰি আছিলে মশলা আছে দিব দে মশলা আকৌ অৰুণাচলৰ মশলাটো এয়া আমাৰ খুৰী গাৰ্ডেন একদম বহুত ধুনীয়াকে থৈছে দিনত আহিলে আপোনালোক বহুত ধুনীয়াকে দেখাব পাৰিলে আসলে খুৰিয়েদি বহুত ধুনীয়া ঘৰ বনোৱা মানে সপোনৰ ঘৰ বনাবতো সেইকাৰণে আগতীয়াকে মানে এইবিলাক হেৰি কৰি আছে ঈশ্বৰৰ যদি কৃপা পায় আপোনালোকে যদি আশীৰ্বাদ কৰে নিশ্চয় সপোনটো পূৰ হ'ব আৰু নহয় জানো আশীৰ্বাদ কৰক যাতে তেনেকে এটা সপোনৰ ঘৰ বনাব পাৰো আৰু সেইটো কাৰণে ধুনীয়াকে খুৰিয়ে ফুল চুলবিলাক ৰুইছে বাৰু আৰু খুৰিয়ে মানে এনেও ফুলৰ চখ আছিলে সেইটো কাৰণে বহুত ধুনীয়া ধুনীয়াকে ৰুইছে আৰু গৈছেও ধুনীয়া ধুনীয়াকে পিছফালে আছে পিছফালেও বহুতখিনি আছে পিছফালে খালি এতিয়া আন্ধাৰ যে সেইকাৰণে দেখাবলৈ সম্ভৱ নহয় দিনত হোৱালে দেখালোঁ হ'লে এইপিনে আমি চাহ খাই লৈছোঁ এতিয়া খাবলৈ ভাল
Putola sorai nisna dekhi bole apnaloke original at mane live dekhile gom pabo bahut morom laga camera tot ke mane camera tot uthaisu jodi mane iman eya duro pa dekhaisu so iman kokasaran esok duro pa dekhaisu patkhon horu patkhonot ke horu sorai joni gom morom laga di e color tu yellow color hobo ipine horu hoy ase je গুটেই গিতা মানে গুটেই তিনটা ইমানে গেমত ব্যস্ত মানে মোক পাত্তাই নিদিলে হেতু কারণে মই এই জায়গাটোৰ পৰা আহিয়ে দিলো আৰু আমি এতিয়া ভাত খাবলৈ লৈছো আৰু এপেতে আমাৰ পাপা আৰু দাই গেঞ্জি পিন্ধা নাই আপোনালোকে ইগনোৰ মাৰক কাৰণ জানে আৰু ঘৰৰ জ্যেষ্ঠ লোককলে ভিডিঅৰ চিডিঅৰ লগত একো মতলব নাৰাখে এনেকে থাকে গৰম উঠিলে মানে আৰু আমি এতিয়া ভাত পানী খাই ঘৰলৈ বুলি উলাই গৈছো এপেনে কিমান ডাঙৰ বৰখন দিলে হেতু কাৰণে অলপ সময় ৰখি দিলো কিন্তু যিমান সময় ৰখিছো হিমান ডাঙৰকে বৰখন দি গৈ আছে হেতু কাৰণে অলপমান কমনতে আমি আহিছো এতিয়া আৰু আজিৰ ভিডিঅটো মই ইমানখিনিতে হেক কৰিছো যদি আজিৰ ভিডিঅটো আপোনালোকে চাই ভাল পালে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব আকৌ এটা পুনৰ নতুন ভিডিঅ হৈতে লগ পাম আজি লৈ বাই